Hi friends, welcome to the next Assamese sister show in the video. Today I am going to show you a new recipe. This is a local chicken recipe. তেতিয়া হলে সাবসন বলক মই নে ৰেচিপিটো কেনেকৈ বনাও তাৰ কাৰণে মই লৈছিলোঁ এয়া পিয়াজ দুটা নহৰু তিনটা আদা এডুখৰ কেঁচা জলকীয়া চাৰিটা এই গুটেখিনি মই মিক্সিত দি এয়া ভালদৰে পেষ্ট বনাই ললোঁ তাৰ পাছত মই এফালে কেৰাহীটো পাতি দিলোঁ কেৰাহীটো গৰম হোৱাৰ পাছত মই ইয়াত দিছোঁ এ মিঠা তেল তারপরে মই ইয়া জিখিনি পেস্ট বনাই ৰাখিছিল আদা নহৰু পিয়াজৰ ইয়াত দি দিছো তেলখিনি গৰম হোৱাৰ পাছত তাৰপিছত মই এখিনি ভালদৰে ভাজি লম ইয়াৰ কেঁচা কেঁচা গুন্ধটো যোৱা লৈকে তাৰপিছত মই ইয়াত দিছো তেজপাত চাৰিটা এনেকে চিঙি চিঙি দিছো তাৰপিছত মই ইয়াত দিছো নিমখ আধা চামচ আৰু ইয়া জলকীয়া গুড়ি দিছো মই এক চামচ তেতিয়া কালারটো ভাল হয় মই নিম আৰু ইয়া দিছো জিৰা আধা চামচ যেহেতু মই চিকেনখিনি মেৰিনেট কৰি ৰাখিছো তাতো নিমখ দিয়া আছে আপোনালোকে নিমখটো সোৱাদ অনুসৰি দিব এয়া মই এখিনি ভাজি আছো ভালদৰে আৰু মই মিক্সি জাৰটো অখালি ইয়াত অকণমান পানী দি দিছো ভজা হোৱাৰ পাছত যাতে মছলাখিনি তলফালৰ পৰা জ্বলি নাযায় তাৰপিছত মই এই পানীখিনি শুহি লোৱালৈকে এখিনি ভাজি ললো চাও পানীখিনি শুহি গল তাৰপাছত মই লোকেল চিকেন লৈছিলোঁ এয়া এক কেজি তাত মই পিঁয়াজ এটা হালধি আধা চামুচ নিমখ এক চামুচ জিৰা আধা চামুচ আৰু অলপ মিঠাতেল দি মেৰিনেট কৰি ৰাখিছিলোঁ এঘণ্টা তাৰপিছত মই ইয়াত লোকেল চিকেনখিনি দি দিছোঁ যিহেতু চিকেনখিনিত হালধি দিয়াই আছে সেইবাবে মই আকৌ হালধি দিয়া নাই এতিয়া মই গেছৰ জুইটো মিডিয়াম কৰি গুটেখিনি ভালদৰে ভাজি লম মাংস আপোনালোকে যিমান ভালদৰে ভাজে সিমানেই সোৱাদ লগা হয় খাবলৈ যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক এটা কৰি দিবলৈ নাপাহৰিব দেই এয়া মই ভাজি আছোঁ এয়া মই এখিনি 3-4 মিনিটমানৰ কাৰণে ঢাকি দিছোঁ এয়া ঢাকি দিলোঁ তাৰপিছত এখিনি মই আকৌ লৰাই লওঁ যিহেতু লোকেল চিকেন হয় ইয়াৰ পৰা বেছি পানীও ওলোৱা নাই এয়া চাওক আপোনালোকে চাই থাকিব যাতে তলফালৰ পৰা ধৰি নাযায় মই এইখিনি এনেকৈ এনেকৈ ভাজি লম যিমান ভালদৰে ভাজিব সিমান সোৱাদ লগা হ'ব খাবলৈ কেনেকুৱা লাগিছে বাৰু চিকেনখিনি দেখি খাওঁ খাওঁ লাগিছেনে কাৰণ এনেও লোকেল মুৰ্গীৰ মাংস খাবলৈ সোৱাদ লগাই হয় অন্য মাংসতকৈ 10 মিনিটমান ভাজি ললোঁ তাৰপিছত মই ইয়াত আলু দিছোঁ দুটা আলুটো অকণ দেৰিকৈ দিছোঁ তাৰপিছত মই ইয়াত দিছোঁ অকণমান গৰম পানী দিব গৰম পানী দিলে খাবলৈ ভাল হয় তাৰপিছত মই এই পানীখিনি শুহি লোৱালৈকে এইখিনি সিজাই ল'ম আলু দেৰিকৈ দিছোঁ কাৰণ আলুটো সোনকালে সিজি যাব সেইবাবে অকণ দেৰিকৈ দিছোঁ মই এতিয়া মই এইখিনি লৰাই দিলোঁ এই পানীখিনি শুহি লোৱালৈকে মই এইখিনি এতিয়া ঢাকি দিম যাতে মাংসখিনি ভালদৰে সিজি যায় ইয়াত ঢাকি দিলোঁ মই 10 মিনিটমান সময় তাৰপিছত এয়া চালোঁ চাওক এয়া মাংস সিজিয়ে গৈছে তাৰপিছত মই এতিয়া জোখমতে পানী দিম আপোনালোকে জোলকণ কিমান ডাঠ বা পাতল খায় জোখমতে পানী দিব এয়া মই জোখমতে পানী দি এয়া লৰাই দিছোঁ তাৰপিছত মই এইখিনি আকৌ ঢাকি দিম যাতে ভালকৈ উতলি যায় এয়া চাওক কিমান ধুনীয়াকৈ উতলি আহিছে এইখিনি হ'বৰ হৈছে আৰু মই ইয়াত দিম এতিয়া লং ডালচেনি ইলাচি মই এয়া খুন্দনাত খুন্দি লৈছিলোঁ এইখিনি দি দিছোঁ হ'বৰ সময়ত তাৰপিছত আকৌ লৰাই দিছোঁ তাৰপাছত মই ইয়াত কেঁচা জলকীয়া ফালি ফালি দি দিছোঁ এয়া চাৰিটা দি দিছোঁ মই মিক্সিত যেতিয়া আদা নহৰু পিচিছিলোঁ তেতিয়াও জলকীয়া দিছিলোঁ আপোনালোকে কিমান জ্বলা খায় নিজৰ সোৱাদ অনুসৰি দিব তাৰপিছত মই জলকীয়া দি আকৌ ঢাকি দিলোঁ তাৰপিছত এয়া চাওক এতিয়া মই গেছটো অফ কৰি দিলোঁ হৈ গ'ল আমাৰ লোকেল চিকেন ৰেডি এয়া চাওকচোন খাওঁ খাওঁ লাগিছেনে বাৰু কেনেকুৱা লাগিছে দেখিবলৈ জনাব কমেণ্টত খাবলৈ কিন্তু খুবেই টেষ্টি হৈছিল
তেতিয়া আপোনালোকে জনাব আমাৰ ৰেচিপিটো কেনেকুৱা লাগিল যদি ভাল লাগিল লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু জি সকল আমাৰ চেনেলৰ নতুন ভিউৱাৰ্ছ হয় আমাৰ চেনেলটো সাবস্ক্রাইব কৰি কাখতে থকা বেল আইকনটো প্রেস কৰি দিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ' নোটিফিকেশন আপোনালোকে খুনকালে পায় পুনৰ লগ পাম এটা অন্য ৰেচিপিৰ হৈতে আমাৰ এই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।